এই ভিডিঅ'ত আপোনালোকে কমপ্লিট ইনফৰমেশ্যন পাব কেনেকৈ B.Edৰ কাৰণে বা PGৰ কাৰণে বা আমাৰ যিটো M.Edৰ কাৰণে এপ্লাই কৰিব লাগে সবৰে যিটো প্ৰচেছ সেম টু সেম প্ৰচেছ বাট এইটো অকল ডিগ্ৰীটো বেলেগ বেলেগ ৰাইট চ' মানে ইয়াতে কোনো টেনশ্যন নাই যে মই এইটোৰ কাৰণে কৰি আছোঁ বা সেইটো কেনেকৈ হ'ব সব সেম টু সেম প্ৰচেছ আৰু ডকুমেণ্ট ইয়াতে কি লাগিব এই মানে গোটেইকেইটা এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব চ' ভিডিঅ'টো স্কিপ নকৰাকৈ কিন্তু সম্পূৰ্ণকৈ চাব কাৰণ ইয়াতে প্ৰত্যেকটো ষ্টেপতে আমি গুৰুত্ব দিব লাগিব হয় নাই কাৰণ মানে যিটো আমাৰ বড়োলেণ্ড ইউনিভাৰ্চিটিৰ অফিচিয়েল যিটো নটিছ দিছে তাতে কোৱা হৈছে যে যদি কোনো ভুল হয় তাতে কিন্তু আৰু কোনো কম্প্ৰমাইজ নহয় ৰাইট চ' সেইকাৰণে যেতিয়া আমি ফৰ্ম ফিল আপটো কৰিম তেতিয়া কিন্তু ভালে কৰিব লাগিব আৰু কি ডকুমেণ্টছ লাগে সেই ডকুমেণ্টছসমূহৰ চাইজবিলাক কেনেকুৱা লাগে এই বিষয়ে ইয়াতে জানিব পাৰিব চ' এতিয়া গুগললৈ আহোঁ গুগলত মানে অহাৰ পিছত আপোনাৰ এটা কাম কৰিব যিটো তলত ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব চ' সেই লিংকটোত ক্লিক কৰিব চাওক মই সেই লিংকটোত ইয়াতে প্ৰেছ কৰি আছোঁ ইয়াতে অ'কে প্ৰেছ এণ্ড দেন গো অ'কে চ' চাওক ইয়াতে মানে আমি প্ৰেছ কৰাৰ পিছত ইয়াতে চাওক বড়োলেণ্ড ইউনিভাৰ্চিটিৰ যিটো হোম পেজ আহি গৈছে ইয়াতে আপোনালোকৰ ইয়াতে কাম আছে আগতে ইয়াতে ইউজাৰ আইডি আৰু পাছৱৰ্ড এইটো হৈছে ছেকেণ্ড ষ্টেপ ৰাইট চ' তাৰ আগতে আমি ইয়াতে কৰিব লাগিব কি যিটো নিউ ৰেজিষ্ট্ৰেশ্যন যিহেতু আমি নিউ ৰেজিষ্ট্ৰেশ্যন কৰি আছোঁ সেইকাৰণে আমি নিউ ৰেজিষ্ট্ৰেশ্যন ইয়াতে ক্লিক কৰিব লাগিব চাওক ইয়াতে নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে আমাৰ কি কৰিব দিছে ইয়াতে চাওক ইয়াতে কোৰ্চ ফৰ এপ্লাই ইয়াতে মানে কি আমি কোনটো কোৰ্চৰ কাৰণে এপ্লাই কৰিব বিচাৰিম অ'কে চ' যাৰ যোনটো কোৰ্চ সেইটো মানে চিলেক্ট কৰি ল'ব ইয়াতে ক্লিক কৰিব চাওক ইয়াতে ক্লিক কৰাৰ লগে লগে আমাৰ ইয়াতে আহি গৈছে প্ৰথম যিটো পোষ্ট গ্ৰেজুৱেট যেনেকৈ MSc CS তাৰপিছত mcom MA অ'কে mcom আছে MCA আছে MBA আছে অ'কে তাৰপিছত আছে ছেকেণ্ড নম্বৰত আছে আমাৰ B.Ed থাৰ্ড নম্বৰত আছে M.Ed অ'কে তাৰপিছত আৰু যিবিলাক কিছুমান ইয়াতে গ্ৰেজুৱেট ডিপ্ল'মা যিবিলাক প্ৰগ্ৰাম আছে অ'কে তো এইবিলাকৰ বিষয়ে পোষ্ট গ্ৰেজুৱেশ্যনৰ কিবা আছে পোষ্ট গ্ৰেজুৱেশ্যন ডিপ্ল'মা পৰা আছে তো ইয়াতে সব মানে কি ডিপাৰ্টমেণ্টৰে বা সবৰ যিটো ছাবজেক্ট ৱাইজ বা যোনটো কৰিব বিচাৰে সেই হিচাপত ইয়াতে ক্লিক কৰিব পাৰে মই যিহেতু ইয়াতে B.Edত কৰিম তো ইয়াতে B.Edত ক্লিক কৰিম ৰাইট চ' ইয়াতে B.Edত ক্লিক কৰিছোঁ তাও ইয়াতে B.Edত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকৰ ইমেইল আছে প্ৰত্যেকজনৰ ইমেইল আছে চ' সেই ইমেইল আইডিটো ইয়াতে বহাব লাগিব ৰাইট চ' ইয়াতে ইমেইল আইডিটো ইয়াতে লিখি দিব ইমেইল আইডি লিখাৰ পিছত ইয়াতে আমাৰ যিটো চেণ্ড ৰেজিষ্ট্ৰেশ্যন লিংক লিখা আছে ইয়াতে চেণ্ড ৰেজিষ্ট্ৰেশ্যন লিংকটোত ক্লিক কৰিব বাছ তাৰপিছত আপোনাৰ যিটো ইমেইল আছে চ' সেই ইমেইলত এটা পাছৱৰ্ড যাব ৰাইট আৰু এটা লিংক যাব ত' মই এতিয়া দেখুৱাই আছোঁ মোৰ এটা মানে এইটো যিটো পাছৱৰ্ডটো আৰু লিংকটো গৈছে অ'কে চ' যদি নাযায় কিছুমানৰ হয়তো দেৰি হ'ব পাৰে অলপ ৱেইট কৰিব আৰু যদি নাযায় তেনেহ'লে বেলেগ ইমেইল আইডি এটা দিবলৈ চেষ্টা কৰিব অ'কে চ' মই এটা প্ৰথমতে দিছিলোঁ সেইটো হোৱা নাছিলে তাৰপিছত মই বেলেগ এটা ইমেইল আইডি দিছোঁ তাৰপিছত সেইটো হৈছিলে অ'কে কিন্তু অলপ টাইম লাগে মোৰ মানে কি যিটো পাছৱৰ্ডটো সেইটো প্ৰায় 5 মিনিটৰ ওপৰত লাগি গৈছিল চ' এতিয়া মই ইয়াতে চেক কৰি আছোঁ ইমেইলত যাম এতিয়া চ' ইয়াতে দুটা মেছেজ থাকিব এটা মেছেজত আপোনাৰ পাছৱৰ্ডটো আহিব মই পাছৱৰ্ডটো মানে ক্লিক কৰিছোঁ পাছৱৰ্ডটো কপি কৰিছোঁ এতিয়া যিটো 2 নম্বৰৰ যিটো মানে হেৰি আছে আমাৰ যিটো মেইল আছে তাতে এটা লিংক আছে যাওক ইয়াতে এপ্লিকেশ্যন ৰেজিষ্ট্ৰেশ্যন লিংক এটা গো টু ৰেজিষ্ট্ৰেশ্যন ইয়াতে আমি এতিয়া ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে যাবলগীয়া এতিয়া ক্লিক কৰিছোঁ তাৰপিছত ইয়াতে আপোনালোকৰ যোনটো ছাইট আছে তাতে ক্লিক কৰিব অ'কে চ' ক্ৰমত ক্লিক কৰিলোঁ চ' ক্ৰমত ক্লিক কৰাৰ লগে লগে আমাৰ যোনটো তেখেতসকলৰ চাওক এটা আহিছে এতিয়া আমি ৰেজিষ্ট্ৰেশ্যনৰ নাম্বাৰটো ৰেজিষ্ট্ৰেশ্যন আমাৰ যদি ইমেইল আইডি আছে তো সেইটো ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল এতিয়া কি কৰিব লাগিব যিটো ইমেইল আইডি দিছিলোঁ সেই ইমেইল আইডিটো ইয়াতে ইউজাৰ যিটো মানে কি ইউৰ ৰেজিষ্ট্ৰেশ্যন ইমেইল আইডি এইটো ইয়াতে বহাব লাগিব তাৰপিছত যোনটো পাছৱৰ্ড দিছে সেই পাছৱৰ্ডটো ইয়াতে ক্লিক কৰিব লাগিব চ' মই পাছৱৰ্ডটো যিহেতু কপি কৰিছোঁ ইয়াতে প্ৰেছ কৰি দিম ৰাইট চ' ইয়াতে আপোনালোকে ইয়াতে যিটো মানে গোল চিহ্ন আছে মানে চকুৰ নিচিনা ইয়াতে ক্লিক কৰি পাছৱৰ্ডটো চাব পাৰে অ'কে চ' এতিয়া মই যিটো ইমেইল আইডি আছে এইটো ইমেইল আইডিটো ক্লিক কৰিম অ'কে চ' মই এতিয়া ইমেইল ইয়াতে লিখিলোঁ তাৰপিছত ইয়াতে কি কৰিব লাগিব চাইন ইন ইয়াতে চাইন ইন লিখা চাওক ইয়াতে চাইন ইনত ক্লিক কৰিব লাগিব চাইন ইনত ক্লিক কৰাৰ লগে লগে চাওক ইয়াতে আৰু এটা পেজলৈ লৈ গৈছে আপোনাৰ যিটো ইমেইল আইডিটোৰ ওপৰত থাকিব অ'কে চ' ইউ হেভ নট ক্ৰিয়েট ইউৰ প্ৰফাইল অ'কে যিহেতু আমি মানে মই প্ৰফাইলটো মানে ক্ৰিয়েট কৰা নাই ইয়াতে প্ৰফাইলটো ক্ৰিয়েট প্ৰফাইল ইয়াতে লিখা আছে তলত চাব ক্ৰিয়েট প্ৰফাইল তাৰ আগত ইয়াতে ইম্পৰ্টেণ্ট যিটো আমি চাব লাগিব সেইটো চাই লোৱা কৰে ৰাইট চ' চাওক ইয়াতে আমি কি ডকুমেণ্টছ লাগিব ইয়াতে চাওক যিটো গ্ৰেজুৱেশ্যনৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ নহয় গ্ৰেজুৱেশ্যনৰ ৰেজিষ্ট্ৰেশ্যন যিটো চাৰ্টিফিকেট PDF আকাৰত ৰাইট তাৰপিছত গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বিট তাৰপিছত HSৰ যিটো মাৰ্কশ্বিট আছে তাৰপিছত SSLC মাৰ্কশ্বিট তাৰপিছত SSLC এডমিট কাৰ্ড আছে বেংকৰ যিটো পাছবুক আছে সেইটো তাৰপিছত কাষ্ট চাৰ্টিফিকেট য'ত যোৱাৰ আছে কাষ্ট চাৰ্টিফিকেট আছে সেই কাষ্ট চাৰ্টিফিকেট আৰু যদি কোনোবাৰ BPL আছে তো BPL চাৰ্টিফিকেটটো আৰু কোটা চাৰ্টিফিকেট এইবিলাক কিহৰ আকাৰত লাগিব PDF আকাৰত চাওক ইয়াতে তাৰপিছত লগতে আৰু এটা কি লাগিব এণ্ড এনি ওৱান ইয়াতে পৰা
কিছুমান ডকুমেণ্টছ দিয়া আছে তাৰ পৰা যিকোনো এটা ডকুমেণ্টছ দিলেই হ'ল ৰাইট চ' ভোটাৰ আই ডি আছে চবৰে বা আধাৰ কাৰ্ড আছে চ' এইটো দিব পাৰে অ'কে তো তাৰ ওপৰত বিভিন্ন অপশ্যন আছে ইয়াতে যাৰ যোনটো আছে সেইটো দিব পাৰে কিন্তু ইয়াতে চাওক আকৌ কি কৈছে ইয়াতে আমি যদি ইয়াতে PDF বিলাক মানে কিমান সাইজ হ'ব লাগিব ইম্পৰ্টেণ্ট কথা হয় চাওক ইয়াতে PDFৰ যিটো সাইজ দিছে ইয়াতে 200 KB ৰ ভিতৰত হ'ব লাগিব এটা আছে should not be more than 200 KB so 200 KB কে বেছি হ'ব নোৱাৰিব PDF বিলাক তাৰপিছত যদি ফটো হয় JPG ৰ ফটো বিলাক এটো 50 KB কে বেছি হ'ব নোৱাৰিব so এটো মানে কে যদি আপোনালোকে এটো KB টো কেনেকৈ কোনাও মানে MB ৰ পৰা KB টো কেনেকৈ কমাব লাগে তাৰ বিষয়ে মোৰ এটা ভিডিও আছে এই ভিডিও চাব পাৰে আৰু নহলে এটা লেন্স অফিস লেন্স বুলি আছে গুগলত আপোনালোকে গুগল প্লে ষ্টৰত পাই যাব তাৰ পৰা হেতু দিয়ে মানে PDF বনাব পৰা যায় ৰাইট সো হেতু দিয়ে PDF বনাব পাৰে সো এতিয়া আমাৰ কামটো হৈছে কি ক্ৰিয়েট এটা প্ৰফাইল ওকে আমি ইয়াতে ক্ৰিয়েট প্ৰফাইলত ক্লিক কৰিম আমাৰ ডকুমেণ্টছ বিলাক জনা হ'ল কি ডকুমেণ্টছ লাগে ইয়াতে চাওক স্টেপ বহুত আছে 7টা মান স্টেপ আছে ইয়াতে সো সব কমপ্লিট কৰিব লাগে লাহে লাহে সো ভিডিওটো অলপ লং হ'ব পাৰে যেহেতু আমি ইয়াতে মানে সব মানে কমপ্লিট কৰিব লাগিব সব মানে স্টেপ বাই স্টেপ মানে চাব বিচাৰো সেই কাৰণে ভিডিওটো অলপ লং হ'ব পাৰে কিন্তু আপোনালোকে চাব লাগিব ওকে সো স্কিপ নকৰি ভিডিওটো চাওক ইয়াতে প্ৰথম কথা আমি ইয়াতে কি কৰিব লাগিব নামটো আহি গৈছে অলৰেডি অটোমেটিক্যালি তাৰ পিছত আমি ইয়াতে চাওক সো ইয়াতে আপোনাৰ নাম তাৰ পিছত ফাদাৰ নেম মাদাৰ নেম ফাদাৰ অকুপেশনস এইবিলাক বেসিক জিৰো ডিটেইলছ আছে সো এটা দিব ডেট অফ বাৰ্থ ওকে সো ডেট অফ বাৰ্থ এইবিলাক দিব লাগিব তাৰ পিছত ব্লাড গ্ৰুপ যদি আছে তেনেহলে দিব লাগিব তাৰ পিছত এই এক্সট্ৰা কাৰিকুলাম এক্টিভিটিজ আছে ইয়াতে ক্লিক কৰি কেনে নেক্সটত ক্লিক কৰিব লাগিব সো মই এতিয়া ইয়াতে ফিল আপ কৰি আছো ফিল আপ কৰি কেনে নেক্সটত ক্লিক কৰিম ওকে সো মোৰ এতিয়া ইয়াতে বেসিক ডিটেইলছ খিনি দিয়া হৈ গল এটা আপোনালোকে দিব নিজৰ ডিটেইলছ খিনি তাৰ পিছত এক্সট্ৰা কাৰিকুলাম এক্টিভিটি থাকিলে দিব যেহেতু মোৰ এক্সট্ৰা কাৰিকুলাম এক্টিভিটি নাই সো এই কাৰণে মই দিয়া নাই আৰু এই ফিজিক্যাল যেটো প্ৰফাইল দিছে ইয়াতে মানে নরমাল যেহেতু ফিজিক্যালি যদি কোনোবাই চ্যালেঞ্জ থাকে বা হ্যান্ডিক্যাপ থাকে তেনেহলে তাতে ইয়াতে দিব পাৰে যেহেতু আমি নরমাল সো নরমালটো দিব তাৰ পিছত নেক্সট মাৰিব সেভ এন্ড নেক্সট ওকে সো সেভ এন্ড নেক্সট মাৰাৰ পিছত যেটো নেক্সট ষ্টেপটো আহি যাব চাওক ইয়াতে যেটো পাৰ্সোনাল ডিটেইলছটো আমাৰ ৰাইট আহি গৈছে মানে পাৰ্সোনাল ডিটেইলছটো হৈ গল সো এতিয়া আমাৰ যেটো এড্ৰেছ ওকে এড্ৰেছ ইয়াতে দিব দিছে চাব ইয়াতে আমাৰ কি দিব লাগিব ডকুমেন্ট টু প্ৰুভ ইউৰ ঠিক আছে ডোমিসাইল ওকে ডোমিসাইলৰ কি কোনটো দিম তাৰ মানে মই এটা চাওক ইয়াতে বহুত অপচন আছে ইয়াতে আধাৰ সেলফ আধাৰ পেৰেন্টৰ যেটো মোৰ আধাৰ আছে সো আধাৰ সেলফ দিম ৰাইট সো আধাৰ সেলফ দিয়াৰ পিছত ইয়াতে ক্লিক কৰাৰ পিছত পাৰ্মানেন্ট এড্ৰেছ কোনি দিব লাগিব আমাৰ ওকে পাৰ্মানেন্ট এড্ৰেছ 1 and 2 ইয়াতে আপোনালোকে দিলেই হ'ল ইয়াতে কোনো টেনচন নাই এটাকে মই ইয়াতে পাৰ্মানেন্ট এড্ৰেছ খিনি দিও মানে গোটেইখিনি ফিল আপ কৰিলো দেখি কেনে আমি সেভ এন্ড নেক্সট মাৰিম তাৰ পিছত হৈ যাব ওকে চাওক ইয়াতে মই এড্ৰেছ 2 টো কাটি দিছো তাৰ পিছত হে হলে সো এতিয়া আমাৰ একাডেমিক কোৱালিফিকেশনস বা একাডেমিক ডিটেইলছ আছে ইয়াতে দিব লাগিব মেট্ৰিকুলেশন হায়াৰ সেকেন্ডাৰী গ্ৰেজুৱেচন আৰু যদি কাৰোবাৰ পোষ্ট গ্ৰেজুৱেচন আছে তেনেহলে তাতে দিব লাগিব সো চাওক ইয়াতে কিন্তু ইয়াতে আমি কোন পাম সো এটাৰ অলপ স্ক্ৰল কৰিব এইবেলে ওকে তো ইয়াতে স্ক্ৰল কৰি চাওক ইয়াতে এড লিখা আছে আমি প্ৰথমটো কি আছে মেট্ৰিকুলেশন সো প্ৰথম আমি মেট্ৰিকুলেশনত এড কৰিব লাগিব চাওক ইয়াতে মেট্ৰিকুলেশনত ক্লিক কৰাৰ লগে লগে এটো এড কোৱালিফিকেশনস লিখা আছে আহিছে ইয়াতে কোৰ্স নেম মেট্ৰিকুলেশনস অলৰেডি ইয়াতে অটোমেটিক্যালি আহি গৈছে তাৰ পিছত ইয়াতে বোৰ্ড নেম দিব লাগিব ইনষ্টিটিউচনৰ নেম দিব লাগিব মানে কোনটো ইনষ্টিটিউচনৰ পৰা আমি কৰিছো হেতু ওকে তাৰ পিছত টোটাল মাৰ্কটো কিমান আছিল পাৰ্সেন্টেজ কিমান আছিল ডিভিজনছটো কিমান পাইছো ৰোল নম্বৰ অবটেইন মাৰ্কটো কিমান পাইছো ওকে তো এইবিলাক সব ইয়াতে দিব লাগিব তাৰ পিছত ৰোল নম্বৰ ৰেজিষ্ট্ৰেচন নম্বৰ ওকে তাৰ পিছত যদি মানে কোনোবাৰ গ্ৰেছ মাৰ্ক আছে তেনেহলে ইয়াতে ইফ এনি গ্ৰেছ মাৰ্ক তেনেহলে দিব লাগিব তাৰ পিছত এড কৰিব লাগিব সো মই এতিয়া ইয়াতে মানে কমপ্লিট ফিল আপটো কৰিলো তাৰ পিছত মই নেক্সট কৰিম ৰাইট সো মোৰ এতিয়া এটা কমপ্লিট হৈ গল ইয়াতে সেৱা বোৰ্ডটো ইয়াতে সেৱা দিব তাৰ পিছত যেটো ইনষ্টিটিউচনস তামান স্কুলৰ নামটো ওকে তো তাৰ পিছত ইয়াতে সাবজেক্ট বিলাক ইয়াৰ পৰা ওলাব লাগিব ওকে ইয়াতে ক্লিক কৰিলে আপোনালোকৰ যেটো সাবজেক্ট আছে না গোটেইটা সাবজেক্ট এটা আহি যাব চাওক ইয়াতে তলত সাবজেক্ট আছে বটানী জুলজি কিবা সব আছে ইয়াতে হায়াৰ সেকেন্ডাৰী সাবজেক্ট বিলাকো আছে কিন্তু ইয়াৰ পৰা গোটেইটা সাবজেক্ট আমাৰ যেটো মেট্ৰিকৰ সাবজেক্ট হেতু ওলাব লাগিব ৰাইট সো মোৰ যেটো পাঁচটা সাবজেক্ট এটো ওলাইছো ইয়াতে চাওক মান পাঁচটা বলে ছয়টা সাবজেক্ট ৰাইট সো ছয়টা সাবজেক্ট এটো ওলাই লৈছো সো এতিয়া আমাৰ কৰিব লাগিব সো এতিয়া হৈ গল এটো মানে চাওক আমাৰ যেটো মেট্ৰিকৰ জিৰো ডিটেইলছটো ইয়াতে হৈ গৈছে এতিয়া আমি কি কৰিব লাগিব চাওক ইয়াতে মেট্ৰিকৰটো হৈ গল তাৰ পিছত ইয়াতে আমাৰ কৰিব লাগিব হায়াৰ সেকেন্ডাৰী HS ওকে তো HS কৰিব লাগে ইয়াতে এড কৰিব লাগিব সো সেম টু সেম প্ৰসেস ইয়াতে আপোনালোকে এড কৰি যাব এটাৰ পিছত এটা ওকে সো চাওক ইয়াতে আমি কৰি আছো
সো এতিয়া চাওক ইয়াতে মোৰ যেটো হাই সেকেন্ডাৰী ডিটেইলছখিনি হৈ গৈছে ইয়াতে মানে আৰ্টছ তাৰ পিছত যেটো বোৰ্ডটো আহিছে ওকে বোৰ্ডটো দিব তাৰ পিছত টোটেল মাৰ্কটো কিমান আছে এইটো দিব তাৰ পিছত টোটেল কিমান পাইছিলে ডিভিজনটো অটোমেটিক্যালি আহি যাব ইয়াতে তাৰ পিছত যদি কোনো গ্ৰেড থাকে গ্ৰেডটো দি দিব ৰোল নম্বৰটো দি দিব ৰাইট সো তাৰ পিছত ইয়াতে পাছিং ইয়াৰটো দি দিব পাছিং ইয়াৰটো দিয়াৰ পিছত ইয়াতে এড কৰিব ওকে সো এড কৰিলে আমি তাৰ পিছত নেক্সট টেবলৈ গুচি যাম ইয়াতে এড ওকে সো ইয়াতে আমাৰ হেৰি হোৱা নাই যেটো সাবজেক্টটো সেই সাবজেক্টবিলাক সিলেক্ট হোৱা নাই ওকে সাবজেক্টবিলাক সিলেক্ট কৰিব লাগিব প্ৰথম কথা এটা গ্ৰেডটো দিব নালাগে ন ইয়াতে চাওক আমাৰ যেটো হায়াৰ সেকেন্ডাৰী ওকে এছএছৰ ডেস্কখিনি ইয়াতে দিছো ইয়াতে সাবজেক্ট চুজ কৰিব লাগিব ৰাইট ইয়াতে আপোনালোকে ইয়াতে ক্লিক কৰিলে সাবজেক্টবিলাক অটোমেটিক্যালি ইয়াতে চাওক ইয়াতে সাবজেক্টবিলাক আহি যাব তলৰ পৰা ওকে সো ওপৰত ইয়াতে সাবজেক্ট চাব আছে ইয়াতে সাবজেক্টবিলাক যদি কাৰোবাৰ আছে সায়েন্সৰ সাবজেক্ট ইয়াতে চুজ কৰিব পাৰে আৰ্টছৰ কমাৰ্চৰ সব সাবজেক্ট ইয়াতে আছে তাৰ পৰা মই ইয়াৰ পৰা পাঁচটা সাবজেক্ট সিলেক্ট কৰিছো সো এতিয়া আমাৰ তাৰ পিছত তলত যেটো মাৰ্ক আছে ইয়াতে মাৰ্কটো মানে কিমান আছিল তো মাৰ্কটো অপটেন সো তাৰ পিছত ইয়াতে দিয়াৰ পিছত আমি ৰোল নম্বৰটো দিম পাছিং ইয়াৰ দিয়াৰ পিছত ইয়াতে এড কৰিব লাগিব ওকে এড কৰাৰ পিছত চাওক এতিয়া আমাৰ এই দুটা হৈ গ'ল হাই সেকেন্ডাৰী হৈ গ'ল এতিয়া আমাৰ মেট্ৰিকৰটো হৈ গ'ল হাই সেকেন্ডাৰীটো হৈ গ'ল এতিয়া আমাৰ কোনটো আছে ইয়াতে yes graduation এটা গ্ৰেজুৱেচনটো ক্লিক কৰিব লাগিব এই হৈছে আপোনাৰ গ্ৰেজুৱেচনৰ ইয়াতে গ্ৰেজুৱেচনৰ ডিটেইলছ দিব লাগিব আপোনাৰ BA BSc বা BComৰ যদি কোনোবাই পঢ়িছে সো ইয়াৰ ডিটেইলছ দিল প্ৰথমে গ্ৰেজুৱেচনছ ইয়াত তাৰ পিছত ইয়াতে কোৱালিফিকেশন যেটো আছে কোৱালিফিকেশন ষ্টেটাসটো কি পাস না এপিয়াৰিং ইয়াতে ক্লিক কৰিলে আপোনালোকৰ পাস আৰু এপিয়াৰিং দুটা আহিব যদি আপোনালোকে কোনোবাই বেছিভাগে 6 সেমিষ্টাৰ পঢ়ি আছে ওকে সো এই কাৰণে ইয়াতে যিবিলাক 6 সেমিষ্টাৰ পঢ়ি আছে বা মানে কমপ্লিট হোৱা নাই তেখেতে ইয়াতে আমাৰ কি কয় এপিয়াৰিং বুলি দিব ৰাইট তো তাৰ পিছত পাছিং ইয়াৰটো যদি কমপ্লিট হোৱা নাই তেনেহলে দিব নালাগে আৰু যদি পাস কৰিছে তেনেহলে কিমান জনত পাস কৰিছে সেই পাছিং ইয়াৰটো ইয়াতে দিব লাগিব তাৰ পিছত বোৰ্ড নেম ইউনিভাৰ্সিটি নেম তোমাৰ কোন ইউনিভাৰ্সিটিৰ আন্ডাৰত পৰিছে যে গুৱাহাটী ইউনিভাৰ্সিটি বা বৰলো ইউনিভাৰ্সিটি আন্ডাৰত বা ডিব্ৰুগড় ইউনিভাৰ্সিটিৰ আন্ডাৰত এনেকুৱা আছে না তো সেইবিলাক ইয়াতে দিব লাগে তাৰ পিছত ইনষ্টিটিউচনৰ নেমটো মানে আমি কোনটো মানে কোনটো কলেজত পঢ়িছিলো ৰাইট তো সেইটো তাৰ পিছত ষ্ট্ৰীমটো দিব হোল্ডাৰ অনাৰ্স সাবজেক্ট যদি মানে অনাৰ্স আছিল মানে কি মেজৰ আছিল তো সেই মেজৰ সাবজেক্ট ইয়াতে ক্লিক কৰি কেনে মানে সার্চ কৰি কেনে মেজৰ সাবজেক্টটো এটা দিব পাৰে তাৰ পিছত এটা টোটাল CGPA মানে 10 পইণ্ট ৰাইট সো ইয়াতে মানে ক্লিক কৰিলে আপোনাৰ পইণ্টটো আহি যাব তাৰ পিছত কিমান পাইছে সেইটো দিব লাগিব তাৰ পিছত পাৰ্চেন্টেজটো ওকে পাৰ্চেন্টেজটো আমাৰ এটো মানে ইয়াতে দিলে হ'ল তাৰ পিছত ডিভিজনটো আৰু ৰোল নম্বৰটো এখানে দিয়াৰ পিছত ইয়াতে যদি এড লিখা আছে ইয়াতে ক্লিক কৰিম ওকে সো তাৰ পিছত সো ইয়াতে চাব পাৰে মোৰ ডিটেইলছ যিখিনি ইয়াতে দিয়া হৈছে এতিয়া মই ফিল আপ কৰিলো ৰাইট এটা CGPA পইণ্ট পাৰ্চেন্টেজ তাৰ পিছত ডিভিজনছ ওকে ৰোল নম্বৰ দি কেনে ইয়াতে এড কৰি দিম সো এতিয়া আমাৰ কি হ'ল মোৰ এটো যেটো গ্ৰেজুৱেচনৰ আছিল তো এটো হৈ গ'ল ওকে তো গ্ৰেজুৱেচনৰ চাও ইয়াতে চাব পাৰে আপোনালোকে ওকে তো তাৰ পিছত আমি এতিয়া যদি কাৰোবাৰ মাষ্টাৰ ডিগ্ৰী আছে PG আছে তেনেহলে ইয়াতে যেটো পোষ্ট গ্ৰেজুৱেচনৰ যেটো আছে এড কৰিব লাগিব ইয়াতে আমি এড কৰিছো সো চাও ইয়াতে এড কৰাৰ লগে লগে ইয়াতে আৰু এটা বেলেগ এটা পেজ খুল খাইছে সো ইয়াতে চাব পাৰে মই যেটো PGৰ ডিটেইলছখিনি ইয়াতে দিলো কানে ওকে ইয়াতে MA তাৰ পিছত ইয়াতে যেটো পাছিং ইয়াৰ তাৰ পিছত ইউনিভাৰ্সিটি তেনেকুৱা বৰ্ড ইউনিভাৰ্সিটি সাবজেক্টটো আছিল কি তাৰ পিছত টোটাল CGPA এনেকুৱা দি কানে ওকে ৰোল নম্বৰ এইবিলাক দি কানে তাৰ পিছত এড কৰি দিম ওকে সো মোৰ যিখিনি বেসিক ডিটেইলছ আৰু যেটো এডুকেশনাল ডিটেইলছ সো সেইখিনি হৈ গ'ল এতিয়া আমি ইয়াতে কি কৰিব লাগিব সেভ এণ্ড নেক্সট যেটো আছে ইয়াতে কৰিব লাগিব সো চাও ইয়াতে সেভ এণ্ড নেক্সট কৰাৰ লগে লগে ইয়াতে আমি বেলেগ এটা পেজলৈ লৈ গৈছে পিছত ইয়াতে বেংকৰ ডিটেইলছখিনি ইয়াতে দিব লাগিব আমাৰ 4 নম্বৰ যেটো স্টেপ 4 নম্বৰ স্টেপৰ বেংকৰ ডিটেইলছখিনি দিব লাগিব প্ৰথম কথা হৈছে ইয়াতে বেংক একাউণ্ট নাম্বাৰ ওকে বেংক একাউণ্ট নম্বৰ দিব লাগিব তাৰ পিছত হোল্ডাৰ নেম তাৰ নিজৰ নামটো তাৰ পিছত বেংক নেম কোনটো বেংক যেনেকুৱা SBI নাই সেন্ট্ৰেল বেংক এটো যোনটো হয় এটো দিব তাৰ পিছত ব্ৰাঞ্চ নেম ওকে ব্ৰাঞ্চৰ নেমটো তাৰ পিছত IFC কোডটো দি কেনে ইয়াতে আমাৰ নেক্সট মাৰিব লাগিব সো মই বেংকৰ ডিটেইলছখিনি মই মানে ফিল আপ কৰি আছো এটো ওকে সো মোৰ এতিয়া বেংকৰ ডিটেইলছখিনি হৈ গ'ল মই এতিয়া সেভ এণ্ড নেক্সট মাৰিম ওকে সো সেভ এণ্ড নেক্সটত ক্লিক কৰিছো সো এটা চাব পাৰিছে আপোনালোকে বেংকৰ ডিটেইলছখিনি হৈ গ'ল ওকে তারপরে হোস্টেল রিকোয়ার্ড হোস্টেলৰ যদি লাগে ইয়াতে আপোনাক ইয়েস দি কেনে ইয়াতে আপোনালোকৰ ডিটেইলছখিনি ফিল আপ কৰিব পাৰে ওকে মই হোস্টেলৰ কাৰণে এপ্লাই নকৰো সো এই কাৰণে নো ওকে সো তাৰ পিছত যদি নো হয় তেনেহলে ইয়াতে সেভ এণ্ড নেক্সট
ক্লিক কৰিব লাগিব সো চাওক এতিয়া আসল কাম এতিয়া হৈছে মেইন কামলৈ আহিছোঁ আমাৰ ইয়াতে যেটো আপলোড কৰিব লাগে এটা ফটো সিগনেচাৰ তাৰ পিছত এছএছএলসি যেটো এডমিট আছে তাৰ পিছত আছে কি এছএছএলসি মাৰ্কশিট তাৰ পিছত এইচএছ মাৰ্কশিট গ্ৰেজুৱেচন যেটো ৰেজিষ্ট্ৰেচন তাৰ পিছত গ্ৰেজুৱেচনৰ মাৰ্কশিট তাৰ পিছত মানে এটা মাইগ্ৰেচনৰ সাৰ্টিফিকেটৰ কথাটো ইয়াতে কোৱা হৈছে যদিও নট আপলোড এটা কিন্তু এপ্লাই ফৰ এটা মাইগ্ৰেচন সাৰ্টিফিকেট কিন্তু এটা নালাগে কিন্তু এতিয়া ইয়াতে কি দিয়া হৈছে বাট এইটো নিদিলেও হ'ব চাগে ওকে তাৰপিছত কাষ্ট সাৰ্টিফিকেট তাৰপিছত গেপ সাৰ্টিফিকেট ওকে তাৰপিছত এটা বেংক পাছবুক তাৰপিছত ইয়াতে আছে কি ডোমিচাইল যেটো সাৰ্টিফিকেট আছে যিকোনো এটা মানে আপলোড দিলে হ'ল ওকে সো মই এতিয়া ফিল আপ কৰি আছোঁ সো এইখিনি মানে আপোনালোকে কৰিব মই যেহেতু এতিয়া নকৰোঁ সো এইখিনি তাৰপিছত যদি কোনো অসুবিধা হয় মোক মানে কমেণ্ট কৰিব মই জনাম আৰু যাওক বহুতৰ গেপ সাৰ্টিফিকেট বহুতৰ গেপ আছিল হয় নাই কিছুমানৰ যোৱা বছৰৰ দিয়া নাছিলে তাৰ আগৰ বছৰ দিয়া নাছিলে ওকে 2 বছৰ বা 1 বছৰ গেপ আছে সো হেতু কি কৰিব মই ফোন কৰিছিলোঁ বড়োলেণ্ড ইউনিভাৰ্চিটিত ছাৰৰ ওচৰত সো তাৰপিছত ছাৰে কি ক'লে মানে গেপ সাৰ্টিফিকেট যোনটো আছে এইটো ইনষ্টিটিউচনৰ পৰা নালাগে মানে এইটো নিজে এটা কি কাৰণে মানে গেপটো আছিলে তো তাৰ কাৰণে যদি কোনো ৰোগ হয় বা কিবা কিবি হৈছে তেনেহ'লে ডক্টৰ সাৰ্টিফিকেট দিলে হ'ল আৰু যদি নাই তেনেহ'লে সেল্ফ এটা সাৰ্টিফিকেট বনাই কেনে ইয়াতে আপলোড কৰি দিলে হ'ল ৰাইট তাৰপিছত যেটো মানে বহুতৰ কনফিউজ হৈ আছে যেটো মাইগ্ৰেচন সাৰ্টিফিকেটৰ কথা হ'ল ৰাইট সো মাইগ্ৰেচন সাৰ্টিফিকেট ইয়াতে দিব নালাগে মই এইটোও কৈছিলোঁ তাৰপিছত ক'লে কি যে মাইগ্ৰেচন সাৰ্টিফিকেটটো ইয়াতে নালাগে এইটো পিছত দিব লাগিব ৰাইট সো এই কাৰণে আপোনালোকে এইখিনি গোটেইখিনি ডিটেইলছ ইয়াতে মানে হেৰি কৰি কেনে ইয়াতে নেক্সট সেভ এণ্ড নেক্সট মাৰি কেনে এইটো লাষ্টৰ যেটো প্ৰিভিউ কৰিব পাৰিব ওকে তাৰ সাবমিট কৰি দিলে এইটো হৈ যাব সো এতিয়া কথাটো হৈছে যেটো মানে সিগনেচাৰ ফটো ইয়াতে যেটো সাইজটো কেনেকৈ মানে কিমান সাইজটো কৰিব লাগে সেইটো মই আগতেও কৈছোঁ আৰু যদি মানে নাই তেনেহ'লে তাতে মানে 50 KB মানে যেটো ফটো আছে সেইবিলাক 50 KB তাৰপিছত যেটো মানে কি আমাৰ এডমিট মাৰ্কশ্বিট এইবিলাক কি কৰিব PDF আকাৰত দিছে হয় নাই সো PDFত কি কৰিব লাগিব PDFটো কমসে কম 200 KB ভিতৰত হ'ব লাগিব সো এইটো চাব তাৰপিছত ইয়াতে কেনেকৈ সেভ এণ্ড নেক্সট মাৰি দিলে হৈ যাব ওকে সো তাৰপিছত যদি কোনো অসুবিধা হয় মই এটা বেলেগ পৃথককৈ ভিডিঅ' বনাই দিব চেষ্টা কৰিম ওকে সো ভিডিঅ'টো সম্পূৰ্ণ কৰি চাই বহুত ধন্যবাদ আৰু বহুতে এপ্লাই কৰিব নাজানে তো তেখেতসকলক শ্বেয়াৰ কৰিব যাতে এপ্লাই নিজে কৰিব পাৰে ওকে